আজি উপস্থিত সকলো আমাৰ সাংবাদিকবৃন্দ সীমান্ত চেতনা মঞ্চ পূৰ্বোত্তৰ আমি এটা স্বেচ্ছাসেৱী সংগঠন আৰু আমি ভাৰত বাংলাদেশ আৰু ভাৰত ভূটানৰ যিখিনি সীমান্ত আছে সেই সীমান্তবাসীৰ কাৰণে আমি কাম কৰোঁ একতা স্বাৱলম্বন আৰু সুৰক্ষা এইখিনি তিনিটা উদ্দেশ্যৰে আমি সীমান্তবাসীৰ ডেভেলপমেণ্টৰ কাৰণে এইখিনি আমি কাম কৰোঁ আৰু এই কাম কৰোঁতেই আমাৰ আৰু এটা অভিনৱ আমি কাৰ্যসূচী লৈছোঁ সেই কাৰ্যসূচীখন হ'ল শৰৎক শ্ৰদ্ধাঞ্জলি আৰু শৰৎক শ্ৰদ্ধাঞ্জলিৰ উদ্দেশ্যখিনি এনেকুৱা আছিলে যে আমাৰ যিখিনি বিভিন্ন শ্ৰেণীৰ মানুহ বিভিন্ন ধৰণৰ মানুহ আছে যিহেতু নিজৰ নিজৰ প্ৰতিভাৰে তেওঁলোকে মানুহক লগত কাম কৰে আৰু তাৰ মাজতে আমাৰ যিখিনি শিল্পীবৃন্দ আছে সিহঁতে ভাল ভাল শিল্পীবৃন্দ যিহেতু বহুত মানুহৰ কাৰণে তেওঁলোকে বিনোদন কৰে কিন্তু সেই শিল্পীবৃন্দ তেওঁলোকৰ এটা ইচ্ছা প্ৰকাশ কৰিছে যে আমাৰ যিখিনি সীমা আছে সীমাৰ প্ৰতি শ্ৰদ্ধা যোগোৱাৰ কাৰণে আৰু সীমাবাসী যিখিনি আছে এই সীমাবাসীৰ শ্ৰদ্ধা জনোৱাৰ কাৰণে তেওঁলোকৰ এটা অভিনৱ প্ৰয়াস যে তেওঁলোক আহি পেলাই এই সীমাবাসীৰ লগতে তেওঁলোকে গান গাব এটা বিনোদন এটা দিব আৰু সীমাবাসী যি সীমাবাসীয়ে ইমান দূৰত থাকে আৰু ইমান ডাঙৰ ডাঙৰ যিখিনি আৰ্টিষ্ট তেওঁলোকৰ হয়তো তেওঁলোকে বিভিন্ন মোবাইল বা বিভিন্ন যোগেৰে তেওঁলোকৰ গান শুনি থাকে কিন্তু তেওঁলোকে স্বচক্ষেৰে আৰু থাকি পেলাই তেওঁলোকৰ এটা বিনোদন ল'ব গান ল'ব গান শুনিব এইখিনি আশাৰে যে তেওঁলোকৰ মাজত এটা সীমাৰ প্ৰতি এটা শ্ৰদ্ধা আমাৰ যিবিলাক শিল্পী সমাজ আছে আৰু সীমাৰ প্ৰতি মানুহ যিবিলাক আছে তেওঁলোকৰ প্ৰতি এই যে শ্ৰদ্ধা জনাই আছে তাৰ প্ৰতি এটা শ্ৰদ্ধা তেওঁলোকৰ মাজত এটা মিলন এইখিনি উদ্দেশ্যৰে আমাৰ এই শ্ৰদ্ধাঞ্জলি প্ৰগ্ৰামখিনি আৰু আমাৰ মাজত এই শ্ৰদ্ধাঞ্জলি প্ৰগ্ৰাম কৰাৰ কাৰণে আমাৰ মাজত এই শ্ৰদ্ধাঞ্জলি যিখিনি আমি প্ৰগ্ৰাম কৰাৰ কাৰণে এটা ৰিচেপশ্যন কমিটি বনাইছোঁ সেই ৰিচেপশ্যন কমিটিত এই আমাৰ পদ্মশ্ৰী দুলাল মানকি আহি আছে জিতু সোণোৱাল আহি আছে সীমান্ত শেখৰ গৌতম ব্ৰহ্ম সুলেখা বসুমতাৰী বিদ্যাসাগৰ মন্থন বৰুৱা শৰৎ ৰাগ জয় চক্ৰৱৰ্তী হিমাংশু জন শৰ্মা সুৰেখা ছেত্ৰী নিপুণ বসুমতাৰী চিবিনী বেজবৰুৱা ইমানখিনি আমাক কৈছে যে আৰু তেওঁলোকে নিজে নিজে স্বইচ্ছাত আহি আছে আৰু তেওঁলোকে হয়তো যিমানখিনি দিছে হয়তো আৰু যদি কোনোবা তেওঁলোক কৰাৰ নিচিনা আৰু যদি কোনোবা যদি তেওঁলোকৰ আৰ্টিষ্ট আহিবলৈ ইচ্ছুক প্ৰকাশ কৰে তেওঁলোক আহিব আৰু এইখিনি তেওঁলোকে বিনোদন দিয়াৰ চেষ্টা কৰিব সচেতনা মঞ্চৰ পূৰ্বোত্তৰ এই সংগঠন আমি এই যিখিনি ভাৰত বাংলাদেশ আৰু ভাৰত ভূটান যিটো বৰ্ডাৰ আছে তাৰ যিখিনি নখন জিলা আছে সেই নখন জিলাত আমি আমাৰ কামখিনি আমি আমাৰ কাম কৰোঁ আৰু উদ্দেশ্য সীমান্ত সুৰক্ষা স্বাৱলম্বন আৰু একতাৰ আমাক এইখিনি উদ্দেশ্যৰে আমি কাম কৰোঁ সদায় গোটেই বছৰ কাম কৰি থাকোঁ অলৰেডি আমি এই শৰৎক শ্ৰদ্ধাঞ্জলি ধুবুৰীত হৈ গৈছে ধুবুৰী জিলাত হৈ গৈছে ওদালগুৰিত হৈ গৈছে এতিয়া তিনি নম্বৰ আমাৰ কোকৰাঝাৰ জিলাৰ চৰাইবিলত হৈ আছে এনেকৈ আমি প্ৰতিটা জিলাতে এই প্ৰগ্ৰামৰ মাধ্যমেৰে কিবা না কিবা সেই জিলাৰ সেই ঠাইৰ যিখিনি প্ৰব্লেম আছে সেই মেছেজখিনি দিয়াৰ কাৰণে আমি চেষ্টা কৰি আছোঁ সীমাৰ প্ৰতি এটা শ্ৰদ্ধাভাৱ গঢ়ি তুলিব পাৰোঁ তাৰ লগতে চবতকৈ ডাঙৰ এটা হৈ আছে যে ইয়াত আমাৰ বৰ্ডাৰত বহুতো ড্ৰাগছ সেৱনৰ এটা প্ৰৱণতা মাৰিছে যিটো সেই প্ৰগ্ৰামৰ মাধ্যমেৰে বিনোদনৰ মাধ্যমেৰে আমি চেষ্টা কৰিম যে এই ড্ৰাগছ সেৱনৰ ওপৰত আৰু মানৱ সম্পন্ন শিক্ষাৰ ওপৰত আমি কেনেকৈ সিহঁতক আমি এটা এই যুৱ সমাজক আমি কেনেকৈ আমি এটা মেছেজ দিব বিচাৰিছোঁ যে সেই ড্ৰাগছ সেৱনত কি কি ক্ষতি হয় বা কেনেকৈ হয় আৰু সেইখিনিৰ মাজতেও আমাৰ উপস্থিত থাকিব দুজন ডক্টৰ থাকিব এজন কলেজৰ প্ৰফেচাৰ আছে ডক্টৰ নীল কুমাৰ ব্ৰহ্ম আৰু জমজম বিশ্ববিদ্যালয়ৰ অধ্যক্ষ শ্ৰী চিমৰাম বসুমতাৰী তেওঁলোকে থাকি পেলাই সেই গানৰ মাধ্যমেৰে
বা এই যে আমার যে আর্টিস্ট আহি আছে তেওঁলোকৰো গানৰ মাধ্যমেৰে কিছুমান মেছেজ থাকিব যিখিনি ড্ৰাগ সেৱনৰ ওপৰত আৰু মানসম্পন্ন শিক্ষাৰ ওপৰত কেনেকৈ আমি এটা কৈ দিব পাৰোঁ সেইখিনি আমাৰ এটা ডাঙৰ উদ্দেশ্য এটা কাৰণ আমি জানো যে এনেকুৱা যদি কিবা ড্ৰাগ সেৱনৰ ওপৰত কিবা এটা সভা কৰোঁ ইমান তাৰ হৈ নাহে কিন্তু বিনোদনৰ মাধ্যমে যেতিয়া আহিব মানুহে এইখিনি ভালকৈ শুনিব মানুহে এইখিনি উপলব্ধ কৰিব আৰু আমাক ৰাখি কৈ ৰাখিছোঁ এইখিনি নহয় আমাৰ কোকৰাঝাৰতো বাছি লৈছে চৰাইবিলত এইবাৰ কোকৰাঝাৰতো বাছি লৈছে ইয়াৰ আগতে ওদালগুৰিত কৰিছিল নেকি ধুবুৰীত কৰিছে এই ধুবুৰী ওদালগুৰিত কৰাৰ পিছত আমাৰ কোকৰাঝাৰৰ এটা প্ৰগ্ৰামটো লৈছে যোৱা জানুৱাৰীৰ পৰাই এই প্ৰচেষ্টাটো লোৱা হৈছিলে কিন্তু পৰীক্ষাৰ কাৰণে আৰু বিশেষ অসুবিধা হৈছে আমি 25 ফেব্ৰুৱাৰীত লৈছিলোঁ ঠিক সিদিনা আকৌ বৰসাহিত্য হ'ব কৈছে আমাৰ পাটগাঁৱত সেইকাৰণে আমাৰ সেইটো পিছুৱাই লৈ পেলাই আমি এই অহা 1 এপ্ৰিলৰ দিনাখন এই তাৰিখটো লৈছোঁ আৰু গতিকে ইয়াত আমি সকলো প্ৰস্তুতি চলাইছোঁ ইয়াৰ বাবে আমাৰ ইয়াৰ বাহিৰৰ পৰা বহুত আৰ্টিষ্ট আহিব অসমৰ সিফালৰ পৰাই একেবাৰে সীমামণি সিফালৰ পৰা ইয়াতে আহিব তেওঁলোকে নিজেই স্বেচ্ছাৰে তেওঁলোকে ইয়াত আমাৰ এটা তেওঁলোকে সুৰৰ যিটো সুৰৰ দ্বাৰাই তেওঁলোকে আমাৰ সীমান্তৰ এই সীমান্তৰ তেওঁলোকে শ্ৰদ্ধাঞ্জলি জনাব সেইকাৰণে এইটোৰ হৈছে সৰহৎক শ্ৰদ্ধাঞ্জলি তাৰমানে সীমাক কেনেকৈ আমাৰ সুৰৰ দ্বাৰাই সুৰৰ মূৰ্চনাৰ দ্বাৰাই কেনেকৈ আমি শ্ৰদ্ধা জনাব পাৰোঁ সেইটোৱেই তেওঁলোকৰ উদ্দেশ্য আৰু এইটো অলপ আগতে কৈ গ'ল আমাৰ তেওঁলোকে আৰ্টিষ্ট যিমানবিলাক আছে আমাৰ শিল্পীবৃন্দ আছে তেওঁলোকে স্বেচ্ছাৰে ইয়াতে নিজেই আহি পেলাই তেওঁলোকে এই প্ৰগ্ৰামটো তেওঁলোকে নিজেই বাছি লৈছে তেওঁলোকে দেখি পাইছে যে অকল সীমান্তৰ যিটো দায়িত্ব সীমান্তৰ আমি সুৰক্ষাৰ কাৰণে আমি আমাৰ আছে PSF আছে SSP আছে আৰ্মি আছে কিন্তু এইখিনি যথেষ্ট নহয় তেওঁলোকে সীমাত থাকি পেলাই আমাৰ ইফালেতো ভূটান সীমা আছে কিন্তু সিফালে বৰ হেৰি নহয় কিন্তু যিবিলাক পাকিস্তান বৰ্ডাৰত থাকে এই ৰাজস্থান সিফালে আকৌ সেইফালে কাশ্মীৰৰ সিপিনে যিবিলাক থাকে তেওঁলোকে কিমান কষ্টৰে থাকে বৰফৰ মাজতে তেওঁলোকে কিমান কষ্টৰে তেওঁলোকে সীমাটো তেওঁলোকে সুৰক্ষা দি আছে গতিকে এই মানুহবিলাকক অলপ গীতৰ দ্বাৰা মানুহখিনিক আৰু সীমাত থকা মানুহখিনিক ৰাইজক যাতে উৎসাহ যোগাব পাৰে এই উৎসাহ যোগোৱাৰ কাৰণে তেওঁলোকে এই শিল্পীবৃন্দই তেওঁলোকে অভিনৱ পান্তা লৈছে গোটেইখিনি সীমাত তেওঁলোকে ঘূৰি ঘূৰি পেলাই তেওঁলোকে এইবিলাক সুৰৰ দ্বাৰাই তেওঁলোকে সীমাক শ্ৰদ্ধা জনাব আৰু তাৰ যিটো বাসিন্দা আছে সীমাৰ বাসিন্দা সীমাৰ যিটো সুৰক্ষাৰ কাৰণে দায়িত্ব যিবিলাক আছে SSB BSF তেওঁলোকেও যাতে তেওঁলোককো যাতে শ্ৰদ্ধাঞ্জলি জনাব পাৰে আৰু তেওঁলোকেও যাতে ইয়াৰ এটা বিনোদনৰ কাৰণে এটা সময় ল'ব পাৰে সেইটোৱেই এটা প্ৰচেষ্টা তেওঁলোকে চলাইছে গতিকে আমি আশা ৰাখিছোঁ অহা 1 এপ্ৰিলত আমাৰ চৰাইবিলৰ যিটো বছগাঁও আছাম ফকাছ।